মই এই পবিত্ৰ সদনক জনাবলৈ পাই সুখী হৈছো যে আমাৰ প্ৰতিশ্ৰুতি অনুসৰি অসম মাইক্ৰোফাইনেন্স উদগনিৰ সকাহ আঁচনিৰ প্ৰথম পৰ্যায়ত প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ প্ৰায় 12 লাখ ঋণ গ্ৰহণকাৰীয়ে মুঠ 2081 কোটি টকাৰ আৰ্থিক সাহায্য লাভ কৰিছে। 2021-22 বৰ্ষত প্ৰথম শ্ৰেণীৰ প্ৰায় 8,19,013গৰাকীয়ে প্ৰায় 1,493 কোটি টকা, 22-23 বৰ্ষত 107 কোটি টকা, 22-23 বৰ্ষৰ দ্বিতীয় পৰ্যায়ত 97,938গৰাকীয়ে 190 কোটি টকা আৰু 23-24 বৰ্ষৰ তৃতীয় পৰ্যায়তো 2,22,949গৰাকীয়ে প্ৰায় 291 কোটি টকা লাভ কৰিবলৈ সক্ষম হৈছে। মই এই বছৰৰ বাজেটত আমি এই আঁচনিৰ অধীনত তৃতীয় শ্ৰেণীৰ ঋণ গ্ৰহণকাৰী দুখীয়া মহিলাসকলক সাহায্য প্ৰদান কৰিম। 2021 বৰ্ষৰ 31 মাৰ্চলৈ যিসকলৰ একাউণ্ট নন পাৰফৰ্মিং এছেট NPL পৰিণত হৈছে আৰু 25,001 টকাৰ পৰা 50,000 টকা পৰ্যন্ত মূলধন আদায় দিবলৈ বাকী আছে তেনে মহিলাক এনে সাহায্য প্ৰদান কৰা হ'ব। আৰু এই আঁচনিৰ বাবে 2024-25 বিত্তীয় বৰ্ষত মই 550 কোটি টকাৰ আবণ্টনৰ প্ৰস্তাৱ ৰাখিছোঁ। মই এই পবিত্ৰ সদনক জনাবলৈ পাই সুখী হৈছো যে আমাৰ প্ৰতিশ্ৰুতি অনুসৰি অসম মাইক্ৰ'ফাইনেন্স উদগনিৰ সকাহ আঁচনিৰ প্ৰথম পৰ্যায়ত প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ প্ৰায় 12 লাখ ঋণ গ্ৰহণকাৰীয়ে মুঠ 2,081 কোটি টকাৰ আৰ্থিক সাহায্য লাভ কৰিছে। 2021-22 বৰ্ষত প্ৰথম শ্ৰেণীৰ প্ৰায় 8,19,013গৰাকীয়ে প্ৰায় 1,493 কোটি টকা, 22-23 বৰ্ষত 107 কোটি টকা, 22-23 বৰ্ষৰ দ্বিতীয় পৰ্যায়ত 97,938গৰাকীয়ে 190 কোটি টকা আৰু 23-24 বৰ্ষৰ তৃতীয় পৰ্যায়তো 2,22,949গৰাকীয়ে প্ৰায় 291 কোটি টকা লাভ কৰিবলৈ সক্ষম হৈছে। মই এই বছৰৰ বাজেটত আমি এই আঁচনিৰ অধীনত তৃতীয় শ্ৰেণীৰ ঋণ গ্ৰহণকাৰী দুখীয়া মহিলাসকলক সাহায্য প্ৰদান কৰিম। 2021 বৰ্ষৰ 31 মাৰ্চলৈ যিসকলৰ একাউণ্ট নন পাৰফৰ্মিং এছেট NPL পৰিণত হৈছে আৰু 25,001 টকাৰ পৰা 50,000 টকা পৰ্যন্ত মূলধন আদায় দিবলৈ বাকী আছে তেনে মহিলাক এনে সাহায্য প্ৰদান কৰা হ'ব। আৰু এই আঁচনিৰ বাবে 2024-25 বিত্তীয় বৰ্ষত মই 550 কোটি টকাৰ আবণ্টনৰ প্ৰস্তাৱ ৰাখিছোঁ।